অযোধ্যাৰ ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠাৰ দিন ঘোষণা কৰা হৈছে। 2024 চনৰ 22 জানুৱাৰীত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব। প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, সেই কথা উল্লেখ কৰা হৈছে। আৰু অপেক্ষাৰ অন্ত পেলাই এই কথা ঘোষণা কৰিছে ইতিমধ্যে, যিহেতু 2024ৰ 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব ৰাম মন্দিৰত। প্ৰতীক্ষাৰ অন্ত পেলাই অৱশেষ চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিন ঘোষণা কৰিছে ইতিমধ্যে। 22 জানুৱাৰীত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। প্ৰধানমন্ত্ৰীক সাক্ষাৎ কৰি অনুষ্ঠানলৈ আমন্ত্ৰণ জনাইছে ইতিমধ্যে শ্ৰীৰাম জন্মভূমি ট্ৰাষ্টে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।